সুপ্রভাত প্রিয় শ্রোতা দর্শকসকল, পোনপ্রথমে দৈনিক রাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জানাইছো। আজি অসমীয়াৰ 1943 শকাব্দৰ ফাগুন মাহৰ 28 তাৰিখ ৰবিবাৰ, আৰু আজি ইংৰাজী হৈছে 2022 চনৰ মাৰ্চ মাহৰ 13 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ দশমী তিথি। দিনৰ 8:51 চলি থাকিব, তাৰপিছত একাদশী তিথি আৰম্ভ হ'ব। আজি নক্ষত্ৰ হৈছে পুনৰ্বচন নক্ষত্ৰ, সন্ধিয়া 6:57 চলি থাকিব। আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 5:44:21, আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:30:27। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব মিথুন ৰাশি, বৈশ্যবৰ্ণ প্ৰথমতে ক্ষুদ্ৰবৰ্ণ হ'ব, দেৱগণ হ'ব বৰাহৰ অস্তি, মাহেন্দ্ৰ যোগ অস্তুত্তৰিমতে চন্দ্ৰদশা লাভ কৰিব, আৰু বৃংসুত্তৰিমতে বৃহস্পতিৰ দশা লাভ কৰিব। কিন্তু দিনৰ 12:21 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে কৰ্কট ৰাশি হ'ব, বিপ্ৰবৰ্ণ আৰু বায়ুযোগ হ'ব। অৱশ্যে সন্ধিয়া 6:57 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে অৱশ্যে মেঘৰ অস্তি হ'ব আৰু বৃংসুত্তৰিমতে শনিৰ দশা লাভ কৰিব। আজি আদ্যৰিটো হ'লে 7-দিনীয়া কান্তাযোগ পাব, মতান্তৰে 15-দিনীয়া বেচাযোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 4:01 পৰা 5:30 চলি থাকিব। গতিকে এই ৰাহুকালত আপোনালোকে কোনো ধৰণৰ শুভ কাম আৰম্ভ নকৰিব। আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়। আজি দিনটোৰ ভিতৰতে অতিকৈ শুভ সময়খিনি হৈছে ৰাতিপুৱা 6:19 পৰা 9:13 গতিকে এই শুভ সময়খিনিত আপোনালোকে সকলো ধৰণৰ শুভ কাম আৰম্ভ কৰিব পাৰিব। আজি দেশখোল থাকিব পশ্চিম দিশত, গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপোনালোকে সেই দিশত যাত্ৰা কৰাৰ চেষ্টা কৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু পোনপ্ৰথমবাৰৰ বাবে আজি যদি এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলৰ ন'টিফিকেশ্যনসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলক আজি কোনো উৎসৱত অংশগ্ৰহণ কৰা দেখা যাব, হয়তো সমাজৰ কোনো কামতো আপুনি আজি অংশগ্ৰহণ কৰিবলগীয়া হ'ব পাৰে। আজি সেই ব্যক্তিসকলৰ কিছু স্বাস্থ্যৰ ফালৰ পৰাও সুস্থ সবল হৈ থকা দেখা যাব, আৰু কম সময়ৰ ভিতৰত এওঁলোকে আজি অধিক কাম কৰি তুলিব পাৰিব। গতিকে কম সময়ৰ ভিতৰত এওঁলোকে আজি অধিক কাম কিছু কৰা দেখা যাব। আজি হয়তো আপুনি নভবা কোনো ক্ষেত্ৰৰ ফালৰ পৰাই ধন লাভ কৰিব পাৰে, অৰ্থাৎ যি ক্ষেত্ৰৰ ফালৰ পৰা নেকি আপুনি কেতিয়াও ভবা নাছিল ধন পাম বুলি, তেনেধৰণৰ কোনো ক্ষেত্ৰৰ ফালৰ পৰা আপুনি হয়তো আজিৰ দিনটোত ধন কিছু লাভ কৰিব পাৰে। আৰু এই ৰাশিৰ ব্যক্তিসকলক আজি কিছু কম্পিউটাৰ নতুবা তেনেধৰণৰ ইলেক্ট্ৰনিক সামগ্ৰীসমূহৰ প্ৰতি কিছু অধিক আগ্ৰহী হৈ পৰা দেখা যাব, তেনেধৰণৰ ক্ষেত্ৰত আপোনাৰ কিছু ৰুচি বৃদ্ধি পাব পাৰে। দিনটো আপোনাৰ যথেষ্ট ৰোমান্টিক ভাৱতো পাৰ হ'ব, কিন্তু নিজক নিয়ন্ত্ৰণ কৰি ৰখাৰ বিশেষ আপুনি চেষ্টা কৰক। আজি হয়তো কোনো ভাল কথাও শিকাৰ সুবিধা লাভ কৰিব পাৰে, গতিকে কোনো ক্ষেত্ৰৰ ফালৰ পৰা এওঁলোকে আজি ভাল কথা শিকিব পাৰিব। নিজৰ সময় যিমান পাৰে সৎ উপয়োগ কৰাৰ চেষ্টা কৰক। আপোনাৰ দিনটো সকলো ফালৰ পৰা আজি যথেষ্ট শুভ দেখা পোৱা গৈছে, কিন্তু বিবাহিতসকলৰ বাবে দিনটো অকণমান মধ্যমভাৱে পাৰ হ'ব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ যদিও বিবাহিতসকলৰ কোনো কোনো ক্ষেত্ৰত সমস্যা আহিব, তথাপি এওঁলোকৰ বিশেষ চিন্তা কৰাৰ আৱশ্যকতা নাই, সমাধান হ'ব সেই সমস্যাসমূহো। আৰু এই ৰাশিৰ ব্যক্তিসকলে আজি কোনো বন্ধুৰ সৈতে লগ হৈ হয়তো ক'ৰবালৈ ফুৰিব যোৱাৰ পৰিকল্পনাও কৰিব পাৰে, গতিকে ঘৰত থকাৰ বিপৰীতে এওঁলোকক আজি ক'ৰবালৈ ফুৰিব যোৱাৰ পৰিকল্পনা কৰা দেখা যাব। বিদ্যাত তেওঁলোকৰ আজি কিছু খৰচৰ মাত্ৰা অকণমান বৃদ্ধি পাব পাৰে, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো আজি সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব গোলপীয়া। বেশ ৰাশি
বিশ্বাসী ব্যক্তিসকলকো আজি কিছু ৰাজহুৱা কামত অকণমান ব্যস্ত থকা দেখা যাব। হয়তো আজি সমাজৰ কাম আপুনি কৰি দিনটোৰ অধিক সময় পাৰ কৰিবলগীয়া হ'ব পাৰে। আজি হয়তো এওঁলোকৰ শাৰীৰিক শক্তিও কিছু বৃদ্ধি পাব, যাৰ বাবে যদি কম সময়ৰ ভিতৰত আপুনি কোনো কাম কৰিবলগীয়া থাকে সেই ক্ষেত্ৰত আপুনি সফল হ'ব পাৰিব, নতুবা অতি কম সময়ৰ ভিতৰতে আপুনি যিকোনো কাম আজি কৰি তুলিব পাৰিব। খৰচ অকণমান বৃদ্ধি পাব পাৰে, গতিকে অকণমান খৰচৰ ওপৰত কিছু নিয়ন্ত্ৰণ ৰাখিব। সেই ব্যক্তিসকলে আজি ব্যক্তিগত ক্ষেত্ৰতো অধিক গুৰুত্ব দিব পাৰে, অৰ্থাৎ যদিও সমাজৰো কিছু কাম কৰিব কিন্তু নিজৰ ব্যক্তিগত কামো আজি এওঁলোকে পাহৰি নাযায়, নিজৰ ব্যক্তিগত ক্ষেত্ৰতো সমানে গুৰুত্ব দিয়া দেখা যাব। আজি হয়তো সেই ব্যক্তিসকলে কোনো ক্ষেত্ৰত সহায় হয়তো লাভ কৰিব পাৰে, গতিকে সহায় প্ৰাপ্তিৰ অকণমান যোগ দেখা পোৱা গৈছে। ব্যক্তিগত সম্বন্ধ অকণমান হয়তো কিছু দুৰ্বল হৈ পৰিব পাৰে, অৰ্থাৎ প্ৰিয়জনৰ সৈতে সম্পৰ্ক অকণমান হয়তো দুৰ্বল হৈ পৰিব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। এই ৰাশিৰ ব্যক্তিসকলে আজি অৱশ্যে কিছু আনন্দিত হৈ থকাও দেখা যাব, বিশেষকৈ সংগীত শুনি এওঁলোকৰ সংগীতৰ প্ৰতি ৰাপো অকণমান বৃদ্ধি পাব পাৰে, নতুবা সংগীত শুনি এওঁলোকে খুব সুখী যেন আজি অনুভৱ কৰিব পাৰিব। আৰু সেই ব্যক্তিসকলৰ বন্ধুৱে হয়তো এওঁলোকৰ কোনো ক্ষেত্ৰত প্ৰশংসা কৰিব পাৰে, গতিকে সৰু সুৰাভাৱে প্ৰশংসা প্ৰাপ্তিৰ অকণমান যোগ দেখা পোৱা গৈছে। আজি এওঁলোকৰ কিছু হয়তো যান বাহন চলোৱাৰ ক্ষেত্ৰত অকণমান সতৰ্কতা অৱলম্বন কৰাৰ আৱশ্যকতা আহি পৰিব, গতিকে যান বাহন চলোৱাৰ ক্ষেত্ৰত অকণমান সতৰ্ক হৈ চলাৰ চেষ্টা কৰক। বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই বিশ্বাসী ব্যক্তিসকলৰ দিনটো আজি অত্যন্ত সুন্দৰভাৱে পাৰ হ'ব, আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব সেউজীয়া। মিথুন ৰাশি, মিথুন ৰাশি ব্যক্তিসকলৰ বাবে আজি দিনটো খুব ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব, গতিকে আজি হয়তো যিকোনো কামত এই ব্যক্তিসকলে অত্যাধিক ব্যস্ত হৈ থাকিব পাৰে। আজি অৱশ্যে মানসিকভাৱে এই ব্যক্তিসকলে সুস্থ থাকিবলৈ যিমান পাৰে কিছু মুকলি ঠাইত সময় পাৰ কৰাৰ চেষ্টা কৰক, তেনেকৈ আপোনাৰ মনটো আজি খুব সুন্দৰভাৱে হৈ থাকিব। আজি অৱশ্যে এই ব্যক্তিসকলক খৰচ অকণমান অত্যাধিকভাৱে বৃদ্ধি পাব পাৰে, গতিকে যিমান পাৰে খৰচ কিছু নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰক। পিতৃ মাতৃয়ে হয়তো আপোনাৰ ওপৰত আজি অত্যাধিক চিন্তা কৰি থাকিব পাৰে, অৰ্থাৎ পিতৃ মাতৃয়ে আপোনাৰ ভৱিষ্যতক লৈ নতুবা অন্য কোনো ক্ষেত্ৰক লৈ অকণমান চিন্তা কৰি থাকিব পাৰে। আজি সেই ব্যক্তিসকলৰ অৱশ্যে পুৰণা বেমাৰৰ পৰা পৰিত্ৰাণ লাভৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে যদি কোনো পুৰণা বেমাৰ চলি আছিল সেই বেমাৰৰ পৰা আজি কিছু পৰিত্ৰাণ লাভ কৰিব। আজৰি সময় নোপোৱাৰ বাবে এওঁলোকে হয়তো নিজৰ ব্যক্তিগত কামো আজি কৰিব, কোনো কাম হয়তো কৰিবলৈ যাব পাৰে। বিবাহিতসকলৰ বাবে দিনটো অকণমান মধ্যম, কিয়নো বিবাহিতসকলৰো আজি খৰচৰ মাত্ৰা অকণমান বৃদ্ধি পাব পাৰে। স্বাস্থ্যৰ ফালৰ পৰা এই ৰাশি ব্যক্তিসকলৰ যদিও কিছু খৰচ হ'ব, তথাপি এওঁলোকৰ স্বাস্থ্যৰ ফালৰ পৰাও আজি দিনটো লাভদায়ক দেখা পোৱা গৈছে। ঘৰত হয়তো কোনো নতুন সম্পত্তিৰ আগমন হ'ব পাৰে, বিদ্যাত তেওঁলোকৰ আজি কিছু নতুনত্বৰ যোগ দেখা পোৱা গৈছে, গতিকে আজি সকলো ক্ষেত্ৰৰ ফালৰ পৰাই মিথুন ৰাশিৰ ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব ধৱৰণীয়া। কৰ্কট ৰাশি, কৰ্কট ৰাশি ব্যক্তিসকলৰ আজিৰ দিনটোত কিছু ভক্তিভাৱ বৃদ্ধি পাব, আনক শ্ৰদ্ধা ভক্তি কৰা এওঁলোকে দেখা যাব, আৰু কিছু মন্দিৰ এনেধৰণৰ কোনো ক্ষেত্ৰত অৰ্থাৎ আধ্যাত্মিকতাৰ প্ৰতি এওঁলোকৰ অকণমান গুৰুত্ব বেছি দিয়া দেখা যাব। আজি অৱশ্যে দিনটোৰ আৰম্ভণি আপোনাৰ খুব সুন্দৰভাৱে হ'ব, শাৰীৰিক চৰ্চা কৰিব বিচৰাও দেখা যাব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে যদি ক'ৰবাত বজাৰ কৰিব যায় তেতিয়াহ'লে নিজৰ অকণমান ব্যক্তিগত খৰচ অকণমান হয়তো বৃদ্ধি পাব পাৰে, আৰু যদি ঘৰত আপোনাতকৈ সৰু কোনো ব্যক্তি আছে তেওঁলোকৰ অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব, তেওঁলোকৰ স্বাস্থ্যৰ কিছু অৱনতি হ'ব পাৰে। আজি আপোনাৰ ব্যক্তিত্বৰ কোনো হয়তো অন্য ব্যক্তিয়ে অসৎ উপয়োগ কৰিব পাৰে, অৰ্থাৎ আপোনাৰ হয়তো কোনো শত্ৰুৱে আপোনাৰ বিপক্ষে কোনো কথা ক'ব পাৰে, গতিকে অকণমান সতৰ্ক হৈ চলিব। আজি হয়তো ঘৰত বিবাহৰ আলোচনা হ'ব পাৰে, গতিকে যিসকল বিবাহৰ উপযুক্ত ব্যক্তি তেওঁলোকৰ ঘৰত বিবাহৰ আজি আলোচনা হ'ব পাৰে। মনত অকণমান ভয়ভাৱ চলি থাকিব, কিন্তু বিশেষ চিন্তা কৰাৰ আৱশ্যকতা নাই, ভয়ভাৱ যিমান আপুনি দূৰ কৰাৰ চেষ্টা কৰিব সিমানেই দিনটো আপোনাৰ
অতি সুন্দৰভাৱে পাৰ হ'ব। ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলে আজি কিছু দিনটো আনন্দদায়কভাৱে এওঁলোকৰ পাৰ হ'ব, কিয়নো আজি কোনো ক্ষেত্ৰৰ ফালৰ পৰা এওঁলোকে মনে বিচৰা ধৰণৰ সকলো ক্ষেত্ৰত এওঁলোকে আগবাঢ়ি যাব পাৰিব, যাৰ বাবে মানসিকভাৱে সুখী হৈ পৰিব আৰু দিনটো আপোনাৰ সকলো ক্ষেত্ৰৰ ফালৰ পৰা সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰংগ হ'ব বগা। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশি ব্যক্তিসকলে আজি উত্তম ভোজন গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব, ঘৰতে হওক নতুবা ঘৰৰ পৰা বাহিৰত আজি ভাল সুস্বাদু ভোজন আপুনি হয়তো খোৱাৰ সুবিধা লাভ কৰিব পাৰে। আজি ধৰ্ম কৰ্মৰ প্ৰতি এওঁলোকৰ ৰুচি বৃদ্ধি পাব, গতিকে কিছু ধাৰ্মিক হৈ পৰা দেখা যাব। আজি ৰাশি ব্যক্তিসকলৰ ধন লাভ কৰাৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে, কিন্তু খৰচো অকণমান বৃদ্ধি পাব। তথাপি বিশেষ চিন্তা কৰাৰ আৱশ্যকতা নাই, আপোনাৰ ধন প্ৰাপ্তিৰ আজি প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। হয়তো কোনো যদি দূৰ সম্পৰ্কীয় কোনো সম্বন্ধীয় ব্যক্তি আপোনাৰ বহুত দূৰত থাকে, তেওঁলোকৰ ফালৰ পৰা হয়তো কোনো ভাল খবৰ আজি লাভ কৰিব পাৰে, নতুবা তেওঁলোকে আজি আপোনাৰ খবৰ হয়তো ল'ব পাৰে। আজি দিনটো খুব ৰোমান্টিক ভাৱতো পাৰ হ'ব, নিজৰ প্ৰিয়জনক আজি আপুনি লগ পাব পাৰে, অৰ্থাৎ বহুত দিনৰ মূৰত হয়তো প্ৰিয়জনৰ সৈতে সাক্ষাৎকাৰ হ'ব পাৰে। আজি অৱশ্যে সকলো কাম বাদ দি এওঁলোকে নিজৰ মন পচন্দৰ কাম কৰাৰ প্ৰতিহে অত্যাধিক গুৰুত্ব দিব, বাকী ব্যক্তিসকলে যি কয় কি নকয় সেই ক্ষেত্ৰত বিশেষ গুৰুত্ব নিদিয়ে, এওঁলোকে নিজৰ মনে বিচৰা ধৰণতহে আগবাঢ়িব বিচৰা দেখা যাব। অকণমান চেষ্টা কৰিলে এওঁলোকৰ বৈবাহিক সম্পৰ্ক আজি যথেষ্ট সুখময় হৈ পৰিব, হয়তো কোনো সমাজৰ কামতো অংশগ্ৰহণ কৰিবলগীয়া হ'ব পাৰে, কোনো হয়তো সমাজৰ দায়িত্ব আপোনাৰ ওপৰত আজি পৰিব পাৰে। বিদ্যাত তেওঁলোকৰ আজি গণিত অংকশাস্ত্ৰৰ ওপৰত গণিতৰ ওপৰত অকণমান ৰুচি বৃদ্ধি পাব, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো অতি সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব সেউজীয়া। কন্যা ৰাশি। কন্যা ৰাশি ব্যক্তিসকলৰ মনলৈ আজি নতুন নতুন চিন্তাধাৰা আহিব পাৰে, যাৰ বাবে এই কন্যা ৰাশি ব্যক্তিসকলে সকলো ক্ষেত্ৰত নতুনত্ব আনিব বিচৰা দেখা যাব। আপোনাৰ আকৰ্ষণ শক্তিও কিছু বৃদ্ধি পাব, যাৰ বাবে অন্য ব্যক্তি আপোনাৰ পিছতে কিছু আকৰ্ষিত হৈ পৰা দেখা যাব, গতিকে অন্য ব্যক্তিক আজি অতি সোনকালে আপুনি সন্মত কৰিব পাৰিব যিকোনো ক্ষেত্ৰতে। ধন হয়তো অকণমান খৰচ হ'ব পাৰে, অদৰকাৰী ক্ষেত্ৰত ধন খৰচৰ সম্ভাৱনা দেখা পোৱা গৈছে। এই ৰাশি ব্যক্তিসকলে আজি হয়তো নিজৰ সৰু যদি ভাতৃ ভগ্নী আছে তেওঁলোকক হয়তো ধন দি হয়তো নতুবা অন্য কোনো ক্ষেত্ৰত সহায় কৰিবলগীয়া হ'ব পাৰে, বিশেষকৈ আৰ্থিকভাৱে সহায় কৰিবলগীয়া হয়তো হ'ব পাৰে, কিন্তু প্ৰিয়জনৰ সৈতে কোনো পুৰণা কথাক লৈ সৰুসুৰা মতভেদ হ'ব পাৰে, গতিকে অকণমান সম্পৰ্কৰ ক্ষেত্ৰত গুৰুত্ব ৰাখিব। যাত্ৰাৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে, যদিও যাত্ৰা কৰিলে অকণমান ভাগৰুৱা যেন অনুভৱ হয়তো আপোনাৰ হ'ব পাৰে। আজি ছ'চিয়েল মিডিয়াত কিছু অধিক সময় পাৰ কৰা দেখা যাব, মোবাইল টিভি এনেধৰণৰ ক্ষেত্ৰতো এওঁলোকৰ আজি দিনটোৰ অধিক সময় পাৰ কৰা দেখা যাব, আৰু হয়তো অকণমান আৱেগিক হৈ পৰিব পাৰে, গতিকে ঘৰুৱা কোনো ক্ষেত্ৰত হয়তো নহ'ব নতুবা অন্য কোনো ক্ষেত্ৰত অকণমান এই কন্যা ৰাশি ব্যক্তিসকল অতি সোনকালে আৱেগিক হৈ পৰিব পাৰে। আজি হয়তো পৰিয়ালৰ কোনো সদস্যৰ সৈতেও সৰু সুৰা মতভেদ হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব, কিন্তু আজি সেই বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অত্যাধিক হ'ব। বিদ্যাত তেওঁলোকৰ আজি সকলো প্ৰকাৰৰ উন্নতিৰ যোগ দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কন্যা ৰাশি ব্যক্তিসকলৰ দিনটো খুব সুন্দৰভাৱে পাৰ হওক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব ধোৱাবৰণীয়া। তুলা ৰাশি। তুলা ৰাশিৰ যিসকল শিল্পী আছে তেওঁলোকৰ বাবে দিনটো আজি অত্যন্ত শুভ দিন, গতিকে তেওঁলোকে কৰ্মক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰতে আজি দিনটোত যথেষ্ট উন্নতি কৰিব পাৰিব নতুবা যথেষ্ট সুখী যেন অনুভৱ কৰিব পাৰিব। কিন্তু এই ৰাশি ব্যক্তিসকলে অকণমান আজি স্বাস্থ্যৰ কিছু যত্ন ৰাখিব, আজি সন্তানৰ পক্ষৰ পৰা কিছু ধন প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে, গতিকে যিসকল বিবাহিত ব্যক্তি তেওঁলোকে আজি সন্তানৰ পক্ষৰ পৰা কিছু ধন লাভ কৰিব পাৰিব। আজি অৱশ্যে যথেষ্ট সুখী যেন অনুভৱ কৰিব পাৰিব, কিয়নো কেইবাটাও ফালৰ পৰা আপোনাৰ ওচৰলৈ অহা খবৰে আজি আপোনাক দিনটো কিছু সুখময় কৰিব পাৰিব। আজি অৱশ্যে ঘৰৰ কামতে
দেটোৰ অধিক সময় ব্যস্ত থকা দেখা যাব। গতিকে বাহিৰা কামতকৈ এই তুলাৰাশি ব্যক্তিসকল আজি ঘৰৰ ঘৰুৱা ক্ষেত্ৰতহে অধিক ব্যস্ত থকা দেখা যাব। প্ৰেম সম্পৰ্কৰ ফালৰ পৰা অকণমান মধ্যম, কিয়নো হয়তো প্ৰিয়জনক আপুনি অকণমান আজি বেয়াকৈ কৈ দিব পাৰে, যাৰ বাবে দুয়োৰে মাজৰ সম্পৰ্ক অকণমান দূৰত্ব বাঢ়িব পাৰে। গতিকে অকণমান সেই ক্ষেত্ৰত গুৰুত্ব ৰাখিব। আজি আনক যিমান পাৰে আপুনি প্ৰশংসা কৰিব, আনক প্ৰশংসা কৰিলে আজি আপোনাৰ কিছু লাভ হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলে আজৰি সময়ৰ আজি কিছু সদুপয়োগ কৰিব। গতিকে আজি গোটেইখিনি ক্ষেত্ৰৰ ফালৰ পৰা এই তুলাৰাশি ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। বিদ্যাত তেওঁলোকৰ আজি প্ৰগতিৰো সম্ভাৱনা অকণমান দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ বাকী সকলো ক্ষেত্ৰৰ ফালৰ পৰা দিনটো যেন সুন্দৰভাৱেই পাৰ হওক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব গোলপীয়া। বৃশ্চিক ৰাশি ব্যক্তিসকলৰ আজি কোনো ব্যক্তিৰ সৈতে সৰু সুৰা হয়তো কাজিয়া পেচালৰ সৃষ্টি হ'ব পাৰে। গতিকে যিমান পাৰে নিজক নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰক। বিশেষকৈ নিজৰ খং আপুনি নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰিলে আপোনাৰ দিনটো সেই ক্ষেত্ৰৰ ফালৰ পৰা যিমান পাৰে দূৰত থকা দেখা যাব। আজি নতুনত্বই কিছু আপোনাক আকৰ্ষিত কৰি তুলিব পাৰে, অৰ্থাৎ নতুন নতুন কামত নতুন নতুন ক্ষেত্ৰত আপোনাৰ হয়তো মন যাব পাৰে। আজি অধ্যয়নত অকণমান ব্যস্ত থকা দেখা যাব, অৰ্থাৎ কিতাপ পঢ়ি হওক অথবা অন্য কোনো অধ্যয়নগত কামত এই বৃশ্চিকৰাশি ব্যক্তিসকলক আজি অকণমান ব্যস্ত থকা দেখা যাব। আজি সামাজিক কামেও আপোনাক সুখী কৰি তুলিব, অৰ্থাৎ সমাজৰ কাম কৰিও নতুবা সমাজৰ কোনো উপকাৰ কৰিও এই ৰাশিৰ ব্যক্তিসকলে নিজকে নিজে সুখী যেন অনুভৱ কৰিব পাৰিব। আৰু কোনো হঠাৎ হয়তো খবৰ লাভ কৰিব পাৰে, অৰ্থাৎ কোনো শুভ সংবাদ প্ৰাপ্তিৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে। আজি যাত্ৰা কৰাটো আপোনাৰ বাবে কিছু লাভদায়ক হৈ পৰিব, গতিকে পৰালৈ যাত্ৰা কৰাৰ চেষ্টা কৰক। আপোনাৰ দিনটো নিশ্চয় সেই যাত্ৰাই আপোনাক কিছু পৰিমাণে হ'লেও উপকৃত কৰিব পাৰিব। আজি ছ'চিয়েল মিডিয়াত কিছু অধিক এক্টিভ হৈ থকা দেখা যাব এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকল। ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলৰ আজি হয়তো কোনো ক্ষেত্ৰত তেওঁলোকে খৰচ অকণমান কৰিবলগীয়া হ'ব পাৰে, নিজৰ ঘৰুৱা ক্ষেত্ৰত খৰচৰ মাত্ৰা অকণমান হয়তো বৃদ্ধি পাব পাৰে। আজি সকলোৱে আপোনাক গুৰুত্ব দিব, গতিকে এই ৰাশিৰ ব্যক্তিসকলে আজি আনৰ পৰাও কিছু গুৰুত্ব নতুবা মৰম চেনেহ লাভ কৰিব বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ দিনটো আজি সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব ক'লা। ধনুৰাশি ব্যক্তিসকলৰ আজি বন্ধুৰ আগমনৰ যোগ দেখা পোৱা গৈছে। গতিকে আপোনাৰ ওচৰলৈ হয়তো কোনো বন্ধুৰ আগমন হ'ব পাৰে, নতুবা তেনে কোনো বন্ধুক আজি হয়তো আপুনি লগ পাব পাৰে। আজি মনত হয়তো অকণমান ঈৰ্ষা ভাৱ উপজিব পাৰে, কোনো ব্যক্তিৰ উন্নতি দেখি হয়তো এই ধনুৰাশি ব্যক্তিসকলে অকণমান মনত কিছু ঈৰ্ষা ভাৱ এওঁলোকৰ সৃষ্টি হ'ব পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি আনৰ সহায় নোলোৱাকৈ ধন উপাৰ্জন কৰিব পাৰিব। গতিকে আজি আপোনাৰ উপাৰ্জনৰ পথ কিছু বৃদ্ধি হ'ব আৰু আনৰ সহায় নোলোৱাকৈ আপুনি সেই উপাৰ্জন কৰিব পাৰিব। আজি সম্পৰ্কীয় ব্যক্তিৰ পৰাও সহায়ৰ কিছু যোগ দেখা পোৱা গৈছে, গতিকে সম্পৰ্কীয় ব্যক্তিয়েও আজি কোনো ক্ষেত্ৰত আপোনাক সহায় কৰা দেখা যাব। আৰু প্ৰেম সম্পৰ্কৰ ফালৰ পৰা এই ৰাশি ব্যক্তিসকলৰ প্ৰিয়জনৰ সৈতে হয়তো ভুল বুজাবুজি হ'ব পাৰে, গতিকে সেই ক্ষেত্ৰত অকণমান গুৰুত্ব ৰাখিব। আজি সকলো কাম শেষ কৰি এই ৰাশি ব্যক্তিসকলে হয়তো নিজৰ কিছু ব্যক্তিগত গোপনীয় কাম আজি কৰিব বিচাৰিব পাৰে, অৰ্থাৎ সকলো কাম কিছু একাষৰি কৰি এওঁলোকে আজি নিজৰ গোপনীয় কোনো কাম হয়তো কৰিব বিচাৰিব পাৰে। আজি হঠাতে এই ৰাশি ব্যক্তিসকলক কৰ্মৰ বোজাও কিছু বৃদ্ধি পাব পাৰে, অৰ্থাৎ কোনো ব্যক্তি হয়তো আপোনাক আজি অকণমান বেছিকৈ কাম কৰিব দিব পাৰে। আজি বিবাহিতসকলৰ বাবে দিনটো অকণমান মধ্যম, কিন্তু বিবাহিতসকলৰ বাবে সন্ধিয়াৰ সময়টো আজি অত্যাধিক শুভ সময়, গতিকে সকলো ক্ষেত্ৰৰ ফালৰ পৰা আজি অতিকে শুভ সময়টো হৈছে আপোনাৰ সন্ধিয়াৰ সময়টো। কোনো পুৰণা বন্ধুক লগ পাব পাৰে বহুদিনৰ মূৰত, কিন্তু বাকী বিদ্যাৰ ক্ষেত্ৰত এওঁলোকৰ আজি কিছু জ্ঞান অৰ্জনৰ যোগ দেখা পোৱা গৈছে, গতিকে বিদ্যাৰ ক্ষেত্ৰতো এওঁলোকে আজি কিছু কথা শিকাৰ সুবিধা লাভ কৰিব। বাকী সকলো ক্ষেত্ৰৰ ফালৰ পৰা এই ধনুৰাশি ব্যক্তিসকলৰ দিনটো অৱশ্যে সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব সেউজীয়া। মকৰ ৰাশি ব্যক্তিসকলৰো আজি নতুন বন্ধু প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে, নতুন কোনো বন্ধুক হয়তো আপুনি লগ
পাব পাৰে, নতুন বন্ধুৰ সৈতে চিনাকি হয়তো আপোনাৰ হ'ব পাৰে, কিন্তু মানসিকভাৱে অকণমান হয়তো বিভিন্ন ধৰণৰ চিন্তা আপোনাৰ মনত চলি থাকিব পাৰে। গতিকে অকণমান মানসিকভাৱে সুস্থ হৈ থকাৰ চেষ্টা কৰক। আজি এই ৰাশি ব্যক্তিসকলে কোনো প্ৰভাৱশালী ব্যক্তিৰ সৈতে হয়তো চিনাকি হ'ব পাৰে, অৰ্থাৎ আপুনি এনে কোনো ব্যক্তিৰ সৈতে চিনাকি হ'ব পাৰে যি ব্যক্তিৰ সৈতে চিনাকি হোৱাৰ ফলত নেকি আপোনাৰ ভৱিষ্যতে অনাগত দিনত কিছু লাভ হ'ব পাৰে। তেনে কোনো ব্যক্তিক আজি হয়তো লগ পাব চিনাকি হ'ব পাৰে। আজি ৰাশি ব্যক্তিসকলৰ ঘূৰা ফুৰাৰ বাবে দিনটো অত্যন্ত শুভ, গতিকে ক'ৰবালৈ ফুৰিব যোৱাৰ যদি পৰিকল্পনা কৰি আছে যাব পাৰে, আপোনাৰ বাবে আজি দিনটো সেই ক্ষেত্ৰৰ ফালৰ পৰা অত্যাধিক শুভ সময়। আজৰি সময়ত মোবাইল, টিভি এনেধৰণৰ মনোৰঞ্জন ক্ষেত্ৰত হয়তো আপোনাৰ দিনটোৰ অধিক সময় পাৰ হ'ব পাৰে, যাৰ বাবে কৰিবলগীয়া কোনো কাম হয়তো আধাতে আপোনাৰ ৰৈ যাব পাৰে। আজি খঙো অকণমান বৃদ্ধি পাব, যাৰ বাবে কোনো ব্যক্তিয়ে যদি কিবা অকণমান কৈ দিয়ে তেতিয়াহ'লে অতি সোনকালে খং এওঁলোকৰ বৃদ্ধি হয়তো পাব পাৰে। কিন্তু যদিও খঙো বৃদ্ধি পাব, হঠাৎ তেওঁলোকৰ খঙো নোহোৱা হৈ যাব আৰু হাঁহিমুখে সকলোৰে সৈতে কথা বতৰা ক'ব, গতিকে খুব কম সময়ৰভাৱেহে সেই পৰিস্থিতি আপোনাৰ আহি পৰিব পাৰে। কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো অত্যাধিক সুন্দৰভাৱেই পাৰ হ'ব। আজি উন্নতিৰ নিচেই ওচৰ চাপি গৈ আছে আপুনি, গতিকে আজিৰ দিনটোতো আপুনি অকণমান চেষ্টা কৰক, তেতিয়া আপুনি নিশ্চয় আজিৰ দিনটোৰ পৰাই আপুনি উন্নতিৰ খুব নিচেই ওচৰ চাপি গৈ আছে, গতিকে সকলো ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ উন্নতিৰ যোগ দেখা পোৱা গৈছে। কিন্তু বিগত দিনত কৰা কোনো কামৰ বাবে হয়তো আপুনি সেই কাম ভুল বুলি আজি আপোনাৰ কোনো ব্যক্তিয়ে প্ৰমাণিত কৰি দিব পাৰে। গতিকে বিগত দিনত কৰা কোনো কামৰ হয়তো আজি দায়িত্বভাৰ আপোনাৰ ওপৰত পুনৰ পৰিব পাৰে। কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব সেউজীয়া। কুম্ভৰাশি ব্যক্তিসকলৰ আজি আশা কৰা মতেই কথাসমূহ হ'ব, গতিকে আজি মনৰ আশা পূৰ্ণৰ হোৱাৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে আৰু এই ৰাশি ব্যক্তিসকলে প্ৰিয়জনৰ পৰা আজি যথেষ্ট সুখী যেন অনুভৱ কৰিব পাৰিব, অৰ্থাৎ প্ৰিয়জনৰ কোনো কাৰণত এই ৰাশি ব্যক্তিসকলে নিজেই সুখী যেন অনুভৱ কৰিব পাৰিব। পিতৃৰ উপদেশে আপোনাৰ কাৰ্যক্ষেত্ৰত কিছু ধন লাভত সহায় কৰিব, গতিকে পিতৃৰ উপদেশ মানি চলাৰ চেষ্টা কৰক। আপুনি নিশ্চয় আজি কৰ্মক্ষেত্ৰত কিছু পৰিমাণে হ'লেও ধন উপাৰ্জন কৰিব পাৰিব আৰু এই ৰাশি ব্যক্তিসকলে যথেষ্ট সুখী যেন অনুভৱ কৰিব পাৰিব, কিয়নো আপুনি ধন উপাৰ্জনৰ পথ নতুবা কাৰ্যক্ষেত্ৰত যদি আপোনাৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব তেতিয়া আপুনি নিশ্চয় দিনটো সুখী যেন অনুভৱ কৰিবই। আজি এই ৰাশি ব্যক্তিসকলৰ ঘৰত হয়তো কোনো আলহীৰ আগমন হ'ব পাৰে, দিনটোৰ যিকোনো সময়ত কোনো নহয় কোনো আলহী হয়তো আপোনাৰ ঘৰলৈ আহিব পাৰে। অৱশ্যে অকণমান নিজৰ সম্পত্তিসমূহৰ ওপৰত গুৰুত্ব ৰাখিব, কিয়নো কোনো সম্পত্তি হয়তো আপোনাৰ চুৰি হ'ব পাৰে নতুবা আপুনি হয়তো সেই সম্পত্তি আজি হেৰুৱাব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। জীৱনসংগীয়ে অকণমান হয়তো বেয়াকৈ ক'ব পাৰে, গতিকে দুয়োৰে মাজত সম্পৰ্ক অকণমান দূৰত্ব বঢ়াৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি সংগীতৰ প্ৰতি এওঁলোকৰ অকণমান ৰাপ বৃদ্ধি পাব, হয়তো সংগীত শুনাৰ প্ৰতি এওঁলোকৰ আজি মন যাব পাৰে, কিন্তু বিদ্যাত তেওঁলোকৰ বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অকণমান কিছু দূৰত্ব বাঢ়িব পাৰে, গতিকে বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰা মধ্যমভাৱে পাৰ হ'ব। বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই ৰাশি ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব গেৰুৱা। শেষত মীনৰাশি লৈছোঁ। মীনৰাশি ব্যক্তিসকলে আজি নতুনকৈ প্ৰেৰণা লাভ কৰিব, কোনো ব্যক্তি হয়তো আপোনাক অনুপ্ৰেৰিত কৰি তুলিব পাৰে, এওঁলোকৰ উৎসাহো আজি অকণমান অইন দিনৰ তুলনাত কিছু বৃদ্ধি পাব আৰু এই ৰাশি ব্যক্তি যিসকল সৰু সুৰা ব্যৱসায়ী আছে তেওঁলোকৰ বাবে আজি দিনটো অতি সুন্দৰ। কোনো ক্ষেত্ৰত যদি আপুনি উপদেশো লাভ কৰে সেই উপদেশ পালন কৰি চলাৰ চেষ্টা কৰক, আপোনাৰ আৰ্থিক লাভ হোৱাৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে যিমান পাৰে আনৰ উপদেশ মাৰি চলিলে আপোনাৰ দিনটো নিশ্চয় সুন্দৰভাৱেই পাৰ হ'ব। এই ৰাশি ব্যক্তিসকলে বিগত দিন কিছুদিনৰ পৰা নিজৰ ব্যক্তিগত ক্ষেত্ৰতহে অধিক গুৰুত্ব দি আহিছে, আজিও এই ৰাশি ব্যক্তিসকলে নিজৰ ব্যক্তিগত ক্ষেত্ৰতে অধিক গুৰুত্ব দিব, সমাজৰ পৰা অকণমান দূৰত্ব বজাই ৰাখি কিছু লোকে নিজৰ ব্যক্তিগত ক্ষেত্ৰত অধিক গুৰুত্ব দিয়া দেখা যাব। নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়ি উঠাৰো আজি কিছু সম্ভাৱনা দেখা পোৱা গৈছে। আজি যি কামে আৰম্ভ নকৰক কিয় আপুনি সন্তোষজনকভাৱে সেই ক্ষেত্ৰত সফল হ'ব পাৰিব, গতিকে আৰম্ভ কৰা সকলো কাম আপোনাৰ সুন্দৰভাৱে আজি সমাপন হ'ব।
বিবাহিত সকলৰ জীৱনত সৰু সুৰা পৰিৱৰ্তন আজি আহিব পাৰে, কিন্তু বিশেষ চিন্তা কৰাৰ আৱশ্যকতা নাই। এই ৰেখীৰ ব্যক্তিসকলৰ আজি বিদ্যাৰ ক্ষেত্ৰতো কিছু নতুন কথা জনাৰ সুবিধা লাভ কৰা দেখা যাব। বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা অৱশ্যে দিনটো আপোনাৰ সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব ৰেখী ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ৰঙা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।